হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি মইনাভেটা ডিভিজনৰ পৰাই আৰম্ভ কৰিছোঁ আৰু আজি বহুদিনে মই ভিডিঅ' দিব পৰা নাছিলোঁ যিহেতু অকণমান বেছি টেনশ্যনত আছিলোঁ মই মানে কি হয় ব্যস্ততাটো সদায়ে থাকে বাগানত সদায়ে বিজি সদায়ে বহুত ডাঙৰ বহুত বেছি প্ৰেছাৰ টেনচন আৰু বহুত কিবা কিবি বাগানত তথাপিও তাৰ মাজতে কেতিয়াবা কেতিয়াবা ভিডিঅ' বনাই লওঁ কিন্তু এইকেইদিন মানে যোৱা সপ্তাহটো একদম বহুত বেছিয়ে মোৰ কাৰণে প্ৰেছাৰ আছিলে বহুত বেছি টেনশ্যন আছিলে চ' সেইকাৰণে ভিডিঅ' বনোৱাৰ কথা ভাবিবই পৰা নাছিলোঁ মানে কিন্তু আজি আজি অকণমান টেনচন ফ্ৰী হৈ আছোঁ যিহেতু কামখিনি ধুনীয়াকৈ হৈ আছে সেইকাৰণে আজি মাইণ্ডটো ঠিকেই আছে চ' সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ আৰু এই মইনাভেটা ডিভিজনত আজি প্লাকিং হৈ আছে চ' এই ছেকশ্যনটো প্লাকিং হৈ গ'ল তাৰপিছতে মই এপাক মাৰিলোঁ যিহেতু কোনোবাই পাত এৰি গৈছে নেকি বা ওখ চাপৰ কৰিছে নেকি এইখিনি বস্তু অলপমান চাই ল'লোঁ কাৰণ প্লাকিংটো সদায় লিবাৰেল হ'ব লাগে সমান হ'ব লাগে ফ্লেট কাৰ্পেটৰ নিচিনা হ'ব লাগে প্লাকিং টেবুলখন সেইকাৰণে এপাক নিজেও চাই আহিলোগৈ আৰু তাৰপিছতে মইনাভেটাৰ পৰা মই ৰাস্তা ৰাস্তাইদি আহিলোঁ আচলতে বাগানৰ ভিতৰে চেনিজান বাগানৰ হৈ অফিচলৈ নাই যোৱা মই ৰাস্তা যোনটো পকা ৰাস্তা সেইটো দি আহিছোঁ ছাইডত দেখিছে আপোনালোকে চেনিজান বাগানৰ বাগান আপোনালোকে দেখা পাইছে সেই বাগানৰ ভিতৰ দিন আহিলোঁ মানে কি হয় ৰাস্তাবোৰ অকণমান বোকা হৈ আছে আজি ৰ'দ দিছে কিন্তু যোৱা কেইদিনমান খুব বেছি বৰষুণ হোৱাৰ কাৰণে ভিতৰৰ ৰাস্তাবিলাক মানে আমাৰ ট্ৰেক্টৰো চলি থাকে যিহেতু সেইকাৰণে কি হয় অলপমান বোকা হৈ থাকে আৰু ৰাস্তাইদি গ'লে ধৰক আৰু সোনকালেও পামগৈ মই অফিচ কিন্তু বাগানৰ ভিতৰতে গ'লে যথেষ্টখিনি ঘূৰিব লাগিব আৰু দেখিছেনে বাগানখন খুব ধুনীয়া হৈ আছে একদম প্লাকিং টেবুল খুব ধুনীয়া লেভেলত হৈ আছে আৰু এতিয়া গৈ পেলাই মোৰ অফিচতো যথেষ্টখিনি কাম আছে সেইকাৰণে অফিচলৈ মই ডাইৰেক্ট গৈয়ে আছোঁ মইনা ভেটৰ পৰা তাৰপিছত চেনিজানত মানে আজি মেনেজাৰ ছাৰ নাই আৰু তেখেত লীভত আছে আৰু আমাৰ ডাইৰেক্টৰ ছাৰো যোৰহাটত নাই সেইকাৰণে মোৰ ওপৰত বহুতখিনি প্ৰেছাৰ আছে চ' তেওঁলোকে মোক দায়িত্ব দি থৈ গৈছে আচলতে মেনেজাৰ ছাৰৰ বিশেষ কিছু কামৰ কাৰণে তেওঁ আজি অফিচলৈ অহা নাই তেওঁ আজি ছুটী লৈ থৈছে আৰু সেইকাৰণে তেওঁ নাই কাৰণে আজি মই গোটেইখিনি দায়িত্ব ল'ব লগা হৈছে এম ডি ছাৰে আৰু তেখেতে মোক কালিয়ে কৈ থৈছে যে কাইলৈ আমি কোনো নাথাকিম চ' তুমিয়ে কাইলৈ গোটেই তিনিটা ডিভিজনৰ দায়িত্ব ল'ব লাগিব বহুত ডাঙৰ দায়িত্ব আৰু লোৱাৰ আগত মই অলপ ভয়ো খাইছিলোঁ কিন্তু তেখেতলোকে ক'লে যে তুমি পাৰিবা আৰু তোমাৰ ওপৰত বিশ্বাস আছে তুমি ধুনীয়াকৈ কৰি নিবা চ' সেই বিশ্বাসটোৱে আচলতে মোক সাহস দিলে আজিৰ দিনটোৰ কাৰণে আৰু তেওঁলোকে যে মোক ইমান বিশ্বাস কৰিছে মই ইমান বিশ্বাসৰ যে যোগ্য তেওঁলোকৰ সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা আচলতে আৰু ত' সেইটো মোৰ বহুত ভাল লাগিলে আৰু ইমানখিনি ষ্টাফ লগত লৈ ইমানখিনি ৱৰ্কাৰ্ছ ইমানখিনি মানুহ লগত লৈ বাগানখন এদিন চলোৱাটো এজন মেনেজাৰ নথকাকৈ বহুত কঠিন আৰু ইমান সহজ নহয় তাতে এগৰাকী ছোৱালী মেনে এষ্টেণ্ট মেনেজাৰ হিচাপে আৰু তথাপিও মোৰ সেই মনত সাহসখন ডাইৰেক্টৰ ছাৰ আৰু মেনেজাৰ ছাৰৰ কাৰণে আহিছে তেখেতলোকে মোক ইমান বিশ্বাস কৰিলে চ' সেইকাৰণে কাম কৰি গৈ আছোঁ তিনিটা ডিভিজনেৰে কামজাৰী বনাইছোঁ তিনিটা ডিভিজনলৈ মই গৈছোঁ অলপ অলপ সময়ে দিছোঁ যিহেতু সময় হাতত বহুত কম সেইকাৰণে প্ৰত্যেকটো ডিভিজনত অলপ অলপ সময় দি আহি অফিচত কামখিনি কৰি আছোঁ আজিলৈ আহিছোঁ নেক্সট মিনিট লগত লগ পাই আছোঁ বাই